গুৱাহাটীৰ বান সমস্যা সন্দৰ্ভত ৰাজ্য চৰকাৰক শপতনামা দাখিলৰ নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ শুনানি গ্ৰহণ কৰি এই নিৰ্দেশ দিয়া হৈছে গুৱাহাটীৰ বান সমস্যা সন্দৰ্ভত ৰাজ্য চৰকাৰক শপতনামা দাখিলৰ নিৰ্দেশ দিয়া হৈছে কৃত্ৰিম বানৰ সমস্যা সমাধানৰ বাবে বৰ্তমান কি ব্যৱস্থা গ্ৰহণ কৰিছে ভৱিষ্যতৰ পৰিকল্পনা কি আছে এই সন্দৰ্ভত অসম চৰকাৰৰ গৃহ আৰু নগৰ পৰিক্ৰমা বিভাগত দাখিল কৰিব লাগিব শপতনামা মুখ্য ন্যায়াধীশ বিজয় বিষ্ণুৱে আৰু ন্যায়াধীশ সুমন শ্যামৰ খণ্ড বিচাৰপীঠে এই নিৰ্দেশ প্ৰদান কৰিছে ৰাজ্য চৰকাৰে স্থায়ী পদক্ষেপ গ্ৰহণ কৰাৰ প্ৰয়োজনীয়তা আছে বুলিও উল্লেখ কৰিছে বিচাৰপীঠে গোচৰটোৰ পৰৱৰ্তী শুনানিৰ দিন ধাৰ্য কৰা হৈছে ১৯ আগষ্ট